স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আপোনালোকৰ মনত আছে চাগে আসাম লেজিছলেটিভ এছেম্বলিত টাইপিষ্টৰ পোষ্ট ওলাইছিলে, অলপ দিন হ'ল এডভাৰটাইজটো ওলোৱা। চ' বৰ্তমান তাৰে কম্পিউটাৰ টেষ্টৰ বাবে ইতিমধ্যে জাননী জাৰি কৰা হৈছে, এডমিট কাৰ্ড ৰিলিজ কৰা হৈছে। আপোনালোকে যদি সেই চাকৰিটোৰ বাবে যদি আবেদন আপোনালোকে কৰিছিলে, আপোনালোকে ভিডিঅ'টো ভালকৈ চাই ল'ব। আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰি মেলি আপোনালোকে 17 তাৰিখে পৰীক্ষা হ'ব, 17 নৱেম্বৰত পৰীক্ষা হ'ব। আজি 1 তাৰিখ। আপোনালোকে গৈ পেলাই পৰীক্ষা ক'ত দিব লাগিব, কেনেকৈ দিব লাগিব, মই ন'টিছখন আপোনালোকক দেখাই দিছোঁ, চাই লওক। চ' এইটো চাওক, ইয়াতে লিখা আছে, এখন আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েটৰ ন'টিছ হয়। দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ কেণ্ডিডেটছ হুজ এপ্লাইড ফৰ দ্য পোষ্ট অফ টাইপিষ্ট। এইটো এডভাৰটাইজটো আপোনালোকৰ ডেট আছিলে 28 ডিচেম্বৰ 2020। মই কৈছোঁ যোৱা বছৰৰ এডভাৰটাইজ আছিলে। তো এইটো যিটো কম্পিউটাৰ প্ৰেক্টিকেল যিটো টেষ্ট আছে, কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো আপোনালোকৰ হ'ব 17 নৱেম্বৰ, আৰু আজি 1 তাৰিখ হৈছে। 17 নৱেম্বৰত আপোনালোকৰ পৰীক্ষা হ'ব, ৰাতিপুৱা 10 বজাৰ পৰা হ'ব। ক'ত হ'ব আপোনালোকে চাই লওক, ৰুম নম্বৰ 16, অৰ্থাৎ আসাম ছেক্ৰেটেৰিয়েটৰ যিটো GNB ভৱন আছে, তাৰে আপোনালোকৰ 2nd ফ্ল'ৰৰ ৰুম নম্বৰ 16। আপোনালোকে এড্ৰেছটো ভালদৰে মনত ৰাখিব, সেইটোতে গৈ পেলাই আপোনালোকে নিজৰ পৰীক্ষা আপোনালোকে দিব পাৰিব। The list of accepted candidates along with the examination schedule has been updated in the official website assamvidhansabha.org. আপোনালোকে এই ৱেবছাইটটো যিটো www.assamvidhansabha.org, এইটো খুলি পেলাই আপোনালোকে নিজৰ কল লেটাৰ আপোনালোকে ডাউনলোড কৰিব পাৰে, বা যিসকলে একচেপ্ট ৰিজেক্ট যিখন লিষ্ট আছে সেইখন ডাউনলোড আপোনালোকে চাই ল'ব পাৰিব আৰু এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো আপোনালোকে যদি কেনেবাকৈ যদি নিজৰ এডমিট কাৰ্ডখন যদি নাপায় বা কেনেবাকৈ যদি হেৰালে বা কিবা হ'ল, আপোনালোকে আপোনালোকে নিজৰ ডুপ্লিকেট এডমিট কাৰ্ড আপোনালোকে কালেক্ট কৰিব পাৰিব। ডেপুটি ছেক্ৰেটেৰী আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েট এষ্টাব্লিছমেণ্ট ডিপাৰ্টমেণ্টত গৈ আপোনালোকে কালেক্ট কৰিব পাৰিব। অ'কে, কিন্তু 15 নৱেম্বৰৰ আগত আপোনালোকে কালেক্ট কৰিব লাগিব। আৰু আপোনালোকে যেতিয়া পৰীক্ষা দিবলৈ যাব, আপোনালোকে যাওঁতে ইয়াত লিখা আছে চাওক, আৰ অলছ' ৰিকুৱেষ্টেড টু ব্ৰিং অৰিজিনেল চাৰ্টিফিকেট, টেষ্টিমনিয়েলছ এক্সেট্ৰা ইন ছাপৰ্ট অফ দ্য কেণ্ডিডেটছাৰ। আপোনালোকে যিবিলাক ডকুমেণ্টছ আপলোড কৰিছে, আপোনালোকৰ পঢ়াৰ চাৰ্টিফিকেট হওক, কম্পিউটাৰ চাৰ্টিফিকেট হওক, এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ড হওক, এই সকলোবিলাক আপোনালোকে অৰিজিনেল লৈ যাব, আৰু পৰাপক্ষত ডুপ্লিকেট কপি এটা আপোনালোকে লৈ যাব, লগতে আপোনালোকে ফটো লৈ যাব। অ'কে, আপোনালোকে পাছপৰ্ট ফটো 3-4খন আপোনালোকে লৈ যাব। চ' এইখিনি কথা একদম নাপাহৰিব। চাওক, আসাম বিধানসভা.org মাৰিলে এনেকুৱা এখন আপোনালোকৰ ৱেব পেজ ওলাব, যিটো ৱেবছাইট হয়। এইটো আপোনালোকে চাওক, এইটো ৱেবছাইট ওলাব। এটা কথা মনত ৰাখিব, তাৰপিছত আপোনালোকে যি এই ৰাইট হেণ্ড চাইডে 3 ডেছ দেখিছে, আপোনালোকে 3 ডেছটো আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি তলত চাওক ৰিক্ৰুটমেণ্ট বুলি আহিছে, দেখিছেনে? ৰিক্ৰুটমেণ্টৰ টেবটো আপোনালোকে ক্লিক কৰিব। ৰিক্ৰুটমেণ্টৰ টেবটো ক্লিক কৰিলে আপোনালোকে চাওক কেণ্ডিডেটছ শ্বৰ্ট লিষ্টেড ফৰ ভাইভা ভইচ। এইটো এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ যিটো আগৰ পৰীক্ষা আছিলে, এইটো পুৰণা, এইবিলাক আপোনালোকে চাব নালাগে। দ্বিতীয়টো চাওক, লিষ্ট অফ কেণ্ডিডেটছ হুজ এপ্লিকেশ্যনছ হেভ বিন একচেপ্টেড ফৰ এপিয়াৰিং ইন দ্য কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট টু বি হেল্ড এজ ইণ্ডিকেটেড বিল' ফৰ দ্য পোষ্ট অফ টাইপিষ্ট এডভাৰটাইজ বাই ইমান। তো এইটো চাওক, এইটো আপোনালোকে ক্লিক কৰিব। এইটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজটো ডাউনলোড হৈ যাব। তো এইখিনি চাওক, এইখিনি কাৰ এপ্লিকেশ্যনখিনি মানে আপোনাৰ একচেপ্ট হৈছে চাওক। ইয়াতে প্ৰথম মই 2-এটা নাম কৈ দিছোঁ। ৰোল নাম্বাৰখিনি চাওক, আপোনালোকৰ ৰোল নাম্বাৰখিনি আছে, চিৰিয়েল নম্বৰ, তাৰপিছত ৰোল নম্বৰ, তাৰপিছত নেম অফ কেণ্ডিডেট, ডেট আপোনালোকৰ পৰীক্ষাৰ ডেটটো, আৰু আপোনালোকৰ টাইমটো। ৰাতিপুৱা 10 বজাৰ পৰা পৰীক্ষা যিহেতু আৰম্ভ হ'ব, তো সকলোৰে পৰীক্ষা একে ডেটতে চাওক, 17 তাৰিখে ৰাতিপুৱা 10 বজাৰ পৰা। খালি এটা বস্তু মনত ৰাখিব, আপোনালোকৰ পৰীক্ষাৰ টাইমটো কিন্তু বেলেগ বেলেগ। এই চাওক, এতিয়া গ্ৰুপ A1, যিটো গ্ৰুপ A1 কৰিছে, তেওঁলোকৰ পৰীক্ষাৰ টাইম হৈছে 10টা বজাত ৰাতিপুৱা। তাৰপিছত গ্ৰুপ A2 হৈছে 11টা বজাত। ঠিক সেইদৰে গ্ৰুপ A3 হৈছে 12টা। ঠিক সেইদৰে আপোনালোকৰ গৈ ৰাতি মানে 5টা বজাত আছে গ্ৰুপ A7। তাৰপিছত দ্বিতীয় দিনা 18 তাৰিখে গ্ৰুপ Bৰ আছে 10টা বজাত। ঠিক সেইদৰে আছে আপোনালোকৰ কেইবাদিনো পৰীক্ষা হ'ব, কাৰণ ছিলেক্টেড লিষ্ট বহুত আছে। 20 তাৰিখে আছে। আপোনালোকৰ নিজৰ নামখিনি আপোনালোকে ভালদৰে চাই ল'ব, আৰু সময়টো ভালদৰে চাই ল'ব। আপোনালোকে এই লিষ্টখন ডাউনলোড কৰি ল'ব। আপোনালোকৰ নামৰ এগেইনষ্টত আপোনালোকৰ ডেটটো কেতিয়া হয় আৰু সময়টো কেতিয়া হয়, সেই বস্তুটো আপোনালোকে ভালদৰে চাই ল'ব, যিহেতু বহুত আছে। আপোনালোকে চাওক, এতিয়া 27 তাৰিখলৈকে পৰীক্ষা, মই লাষ্টলৈকে দেখাই দিছোঁ, অৰ্থাৎ 1 ডিচেম্বৰলৈকে আপোনালোকৰ পৰীক্ষা হ'ব। 17 নৱেম্বৰৰ পৰা 1 ডিচেম্বৰলৈকে আপোনালোকৰ পৰীক্ষা হ'ব, আৰু টোটেল কেণ্ডিডেট আপোনালোকৰ আছে 2089 জন, অৰ্থাৎ 2089 জন কেণ্ডিডেট আপোনালোকৰ ৰাতিপুৱা 10 বজাৰ পৰা 5 বজালৈকে পৰীক্ষা হ'ব। কোনটো টাইম স্লটত আপোনালোকৰ হৈছে, এই লিষ্টখন চাই পেলাই আপোনালোকে সেইটো গম পাব, আৰু ডেটটো আপোনালোকে ভালদৰে মনত ৰাখিব যে কোনটো ডেটত আপোনালোকৰ পৰীক্ষা হ'ব। কম্পিউটাৰ টেষ্টৰ বুলি ক'বলৈ গ'লে ইয়াতে আপোনালোকৰ প্ৰথম কথা হৈছে আপোনালোকৰ টাইপিং স্পীড। এইটো কিন্তু ভালো লাগিব, যিহেতু টাইপিঙৰ পষ্ট হয়, আপোনালোকৰ টাইপিং স্পীড কিন্তু আপোনালোকৰ যথেষ্ট ভাল আপোনালোকৰ লাগিব। যিটো এডভাৰটাইজৰ সময়ত আপোনালোকক দিছিলে, মোৰ বস্তুটো মনত নাই এতিয়া, কিন্তু নৰ্মেল স্পীড আমাৰ 80 কি ডিপ্ৰেশ্যন, সেইটো আমাৰ দৰকাৰ হয়। 30 পৰা 80 ভিতৰত সেইটো থাকিবই লাগে। আছামিজ ইংলিছ দুইটা টাইপিং চাই যাব, আৰু ডিক্টেশ্যন কৰিব পাৰে। ডিক্টেশ্যন কৰিলে আপোনালোকে টাইপ মাৰিব লগা হ'ব পাৰে, তেনেধৰণৰ বস্তু হ'ব পাৰে। সেই বস্তুখিনি চাব অলপমান। কম্পিউটাৰ টেষ্ট যিহেতু আপোনালোকে অলপ সেইটো হিচাপত আপোনালোকে প্ৰিপেয়াৰ হৈ যাব। ৱৰ্ডত কাম কৰিবলৈ দিব পাৰে, এক্সেলত
কাম কৰিবলৈ দিব পাৰে বা বেলেগ বেলেগ যিবিলাক OS থাকে তেনেকুৱাত কাম কৰিবলৈ দিব পাৰে কিন্তু মষ্টলি টাইপিং কৰিবৰ কাৰণে আপোনালোকক দিব চ' সেইটো হিচাপত আপোনালোকে প্ৰিপেয়াৰ হৈ যাব চ' এই ধৰণে আপোনালোকে যিটো ভেনিউ দিয়া আছে বা যিটো ডেট দিয়া আছে যিটো সময় দিয়া আছে সেইমতে আপোনালোক যাব গৈ পেলাই আপোনালোকে ভালদৰে পৰীক্ষা দিব চ' সকলোকে যিসকলে পৰীক্ষা দিবলগীয়া আছে তেওঁলোকক অল দ্য বেষ্ট আৰু আপোনালোকে ভালদৰে পৰীক্ষা দিব চ' আপোনালোকৰ লগৰ কোনোবাও আবেদন যদি কৰিছিলে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকে কথাখিনি গম পায় চ' আজি ভিডিঅ'টোত ইমানেই আছিলে আকৌ নতুন ভিডিঅ'তে লগ পাম ধন্যবাদ